চোন শুনো মনশ্বিনী মহন্তৰ কবিতা মই সন্ধিয়া এটা হ'ব খোজোঁ মই সন্ধিয়া এটা হ'ব খোজোঁ পুৱাৰ ওপৰত জগতখনৰ দায় দিনটোৰ প্ৰয়োজন আতপিত লগাই জুকিয়াই পোনাকনত পঠিয়াই পঢ়াশালী পথাৰঘৰ আৰু ডিউটিলৈ যোৱাবোৰক ভাগে ভাগে দি মিলাই পুৱাটো গৈ সোমাই চেৰাশালী ৰ'দৰ পোৱালি এটা আগ টোপৰতে জলঙা সৰকাই জনম দিয়াৰ পাছত ৰাতিপুৱা দিনটোলৈ আজৰি হয় তেতিয়ালৈ প্ৰসৱশ্ৰমত তেওঁ আগৰৱা দুপৰীয়া ৰ'দৰ পোৱালিৰ জৌ মন মাপে চুটিকৈ গাঁঠল মানুহজনীয়ে নিয়ৰ মালতীৰ সোম থিলাবৰণৰ ফুলবোৰৰ পকা পাত চিকুণাই ওহনী বনৰ জালুকীয়া অকণ ৰান্ধি পহাশালীয়াটোলৈ দিনৰ সাজ যোগাৰ কৰে মানে ৰ'দে ওফোন পাতি তামোল গছবোৰৰ টিকনি চেৰাই গোঁসাই ঘৰৰ মুধেৰে ধূপৰ ধোঁৱা মোৰ কেনি যায় বুলি মূৰটোলৈ চালে দূৰৈদ দেখা বৰটোকোলা হালে বাঁহ বন্ধা ওলোং গছৰ খুড় এটাতে মুখ লুকুৱায় আবেলি এটা লেমৰ চিমনি আৰু শুকান কাপোৰৰ দমৰ মাজতে হেৰায় আৰু ঠিক সেইখিনি সময়তে সপ্তপতি ব্ৰহ্মাণ্ডৰ নিস্পৃহ আকুলতা মুকুতে সমতি হিৰণ্য কশীপুৰ বুকু বিদিন কৰাৰ পাছত মেকুৰীজনী আৰু চাহৰ গিলাচ চাদৰেৰে সাৱটি মুখলৈ নিয়া বুঢ়ি আইৰ মুখৰ সুধ শব্দটোৰ বাদে সন্ধিয়াৰ গাত একোৰে ভৰ নাই সন্ধিয়াটো খালী বেঙৰ মাত জিলিৰ বিয়ানামৰ জাত আৰু ভেজা দি পুৰণিৰ গাত সন্ধিয়াটো নিৰলে নিথাল ৰাতিৰ গাত পাকশালৰ দাই জাপি সন্ধিয়া উমাল বৰ্ষাবোৰণ কাহিনীৰ জপা মই তোমাৰ জীৱনত জুহালৰ সেই সন্ধিয়াটো হ'ব খোজোঁ তেতিয়ালৈ যেতিয়া নিশাই হয়েই ভাত হ'ল শুনি চহকনে বুলি মাত সাৰ দিব আৰু অন্নমুঠি ধৰি গোৱামুৰি দুটামান মুখত দি আমি সিদিলি